চাওক 90 দিন, আমাৰ হিচাপত 90 দিন হ'বহে, আৰু লাষ্ট 19 তাৰিখৰ পৰা আমাৰ অফিচাৰ কেইবাগৰাকী অফিচাৰ ক'ভিডত মানে আক্ৰান্ত হৈ পেলাই ঘৰত থাকিবলগীয়া হ'ল, কিছুমান হস্পিটেলাইজ হ'ল, তাৰপিছত আকৌ অফিচটো কণ্টেইনমেণ্ট জ'ন হ'ল। এই 8 তাৰিখেহে খুলিছে অফিচটো, 8 তাৰিখৰ পিছত খুব সোনকালে ইমানখিনি যে কৰিব পাৰিছোঁ, আৰু আয়োগৰাকী নিজে ক'ভিডত আক্ৰান্ত আছিলে, তেখেত বয়সস্থ মানুহ, তেখেতৰ অলপমান বেছি হৈ গৈছিলে ক'ভিডৰ মানে হেৰি, তথাপি ইমান ধুনীয়াকে 92 পেজেছৰ চাৰ্জশ্বীট ইমান কম সময়ৰ ভিতৰত। আৰু আপোনালোকক জ্ঞাতাৰ্থে আৰু এটা কথা জনাই থওঁ, পৰহিও মই এখন কাগজ পাইছোঁ, চাইবুৰ ৰহমানৰ চেলাৰি ষ্টেটমেণ্ট আহিছে মানে এখন ডিষ্ট্ৰিক্টৰ পৰা, মই নাম নকওঁ। আপোনালোকে ভাবক, এতিয়াও কাগজ আহি আছে, সেইবোৰ কেলকুলেশ্যন নালাগে নেকি? সেইখিনিতো আমি বাদ দিব নোৱাৰোঁ, সেইখিনিওতো লাগিব কেলকুলেশ্যন, আধা কৰি পেলাই আমিতো ছাবমিট কৰিব নোৱাৰোঁ। আমি কোনো সুৰুঙা এৰিব নিবিচাৰোঁ, আইনী সুৰুঙা, যাতে তেওঁ মানে একুইটেল হৈ যায়, গোটেইখিনি চালি জাৰি চাইহে আমি চাৰ্জশ্বীট দিওঁ। তো আমি চাৰ্জশ্বীট দিওঁতে পলম হোৱা নাই, মোৰ মতে ঠিকে আছে, সময়টো ঠিকে আছে, আৰু তেওঁ মই নাভাবোঁ যে তেওঁ কোনো ক্ষেত্ৰতে একুইটেল হ'ব। কৌপাৰে ঠিক মানে কি আৰু কৈছে তেখেতে উত্তৰবোৰ, কিন্তু মানে কৰবৰেটিভ হোৱা নাই, যিখিনি কৈছে, যিখিনি আমাৰ হাতত তথ্য আছে তাৰ লগত মানে কৰবৰেটিভ হোৱা নাই তেওঁৰ উত্তৰবোৰ। আমাৰ সেইখিনি সেই ইনভেষ্টিগেশ্যনটো ক্ষিপ্ৰতাৰে চলি আছে, আমি সোনকালে এইটো কেছৰ ইনভেষ্টিগেশ্যন চলি আছে, মই গোটেইখিনি কৈ নিদিওঁ আপোনালোকক, সময়ত আপোনালোকে গম পাব। নাই, DA কেছটোত আমাৰতো গোটেইখিনি আছিলেই, আমি এনকোৱাৰী পিৰিয়ডতে আমি গোটেইখিনি উলিয়াই থৈছিলোঁ। তেখেতৰ 84.6% হৈছিলে ডিছপ্ৰপৰ্চনেট এছেটছ, তাৰে পিছত তেখেতে আৰু অলপমান কিছুমান তেওঁৰ ইনকামৰ চ'ৰ্চ টোৰ্চ দেখাইছে, সেইখিনি কাৰণে অলপমান ইফাল ইফাল আমাৰ এই কেলকুলেশ্যনটোৰ কাৰণে অলপমান সময় লাগিলে। প্লাছ যিবোৰ চেলাৰী ষ্টেটমেণ্ট এতিয়াও আহি আছে, আৰু এখন ডিষ্ট্ৰিক্টৰ পৰা চেলাৰী ষ্টেটমেণ্টৰ আহিব বাকী আছে এতিয়াও, সেই সেইবোৰৰ কাৰণে এতিয়া আমি ধৰি লওক তেওঁৰ আগৰ বা পিছৰ চেলাৰি যিমান পাইছে সেইটোকে মাপকাঠি হিচাপে ধৰি পেলাই আমি প্ৰেজিউম কৰি সেইটো আমি চাৰ্জশ্বীট দাখিল কৰিছোঁ 05/2021, আৰু আগৰ যোনটো DA কেছটো সেইটো হ'ল 03/2021। দুটা কেছ চলি আছে বেলেগ বেলেগকৈ কনকাৰেণ্টলি, যিহেতুকে আমি DA কেছৰ লগত তেখেতৰ কৰাপশ্যন চাৰ্জেছৰ মানে কেছটো ক্লাব কৰিব নোৱাৰোঁ, একেলগে কৰিব নোৱাৰোঁ, সেইকাৰণে বেলেগ কৰি আছে, আৰু সেইটো কেছত তেখেতে জেলতে আছে। এতিয়ালৈকে 104 পাইছোঁ, হয়।